এলাকায় আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নহি টিভিএফ আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা আৰু জুনিয়র হরলি ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স আপনালোক গতে বর বয়া সময়ত আহিল আপনালকে গুহাটলে যাবনে আমিও আপনালকৰ লগত গুহাটলে যাম হয় মহন্ততা ঐ আমাৰ দুজনৰ কাৰণে ডাবল বেডৰ ৰুম এটা ঠিক কৰ ফোন কৰ ডাবল বেডৰ ৰুম মানে আই হ'ব জুলাই বাহৰে শিলঙত হোটেলত ৰুম নে পায় গুৱাহাটীত এভেলেবল ৰুম মৰাক লাগি আমাৰ মান সন্মান কত নাই ঐ আমি মূল্যও চাৰিটা লাঠে লাঠে পূৰ্ব আন পাওঁ বেলেগ কাবা সেৱা কৰাকে যহ আহান গাঁৱত আপনাতকে ভাল মানুহ নাই এ খুড়া আপোনাৰ পিছত মস্ত প্ৰকাণ্ড খাৰ এটা দৌৰি আছিলে মই দৌৰিছোঁ আপুনিও দৌৰি আছে আপুনিও খাৰৰ ভয়ত দৌৰা বুলিয়েই ভাবিছিলোঁ মই আহি আছোঁ দেই ময়ো খাৰৰ ভয়তে দৌৰিলোঁ বেছিকৈ ওলট পালটকৈ নাথাকিব মোৰ খং উঠি যাব যাৱাই তাৰ খঙক মই ভয় কৰি আছোঁ আপোনাৰ খঙলৈও মই ভয় নকৰোঁ আপোনাৰ খং উঠিলে মই কিবা কেৰেক কৰিম বুলি ভাবিছে নেকি কেতিয়াও পুলিচ দেখিলে বুকখন কপেনি উঠি আই মোৰোৱে তাকেতো নহলিতো কলা শৰ্মাক মই কেইনেবাই কেছ দিব লাগে আৰু কিবা কৈছে অত্যাচাৰ বাটে দি গেলি যি শব্দ কৰি উগাৰ মাৰে ভাবটো এনেহান দেখ হৈ মাছে মাংসই খাইছো তন্দে ইয়াতে থুটমুখ চেলকি থাক কেতিয়াবা বা মোৰ দেখিছে আখাদা থুৱেই ফেল দিলা সিদিনা বোলে আৰু বৈৰীত দেখিছে বৈয়া ভাগাত হাঁহিও মাৰিছি বৌ খেনাই কৈছি কুকুৰে বহি থাকাই বেছি খং দেখাবা নালগে মই মৰাতটো হৈ হজাম কৰিছো খঙা খঙিৰ ফলটো ভাল হবান নহয় বহ নহয়ে দাদী কথাটো হেনে ন পুলিচ নি আহি আছে দাদী লুকাব লাগিব আমাক মাতছি বাইদেউ অঁ তোমালোককে মাতিছো এফালে হা কিয় লুকাইছিলা আপনাক দেখি ই লুকালাক লগে লগে ময়ো লুকালো মই আগেল চিকাৰে চলাইছিলো হে মেডাম আপনাক দেখি সন্মান কৰি লুকালো ঠিক আছে বাৰু কিন্তু এইবিলাক বেয়া বস্তু নাখালে নহয় নেকি মাজে মাজে খাওঁ ও সদায় খাব নাই বাইদেউ আপুনি ক'লাক যেতিয়া আজিৰ পৰা নাখাওঁ দক ঐ দাদী কথাটো মেডামক কওঁ কি কথা কলা শৰ্মাই গোটেই ঠাট্টা কৰি থাকে মোক থাকিব নোৱাৰা কৈছি ঔ চব কথা কওঁ অ বাইদেউ কলা শৰ্মাই এক দেখিলে বাটত থু ফেলৈ উগাৰ মাৰে একলাটো কৰে কৰিয়েই অ এতিয়া কি কৰা কৈছি জানে না কি ইয়াৰ বুক দেখিলি ও বুঢ়াই বয়াকে হাঁহি মাৰে চাগে বলা ধৰ কান্দ সেইবাৰ তেনে কৰিলে কলা শৰ্মাক বগা বনাই দিম বুলি কৈ দিবা আহোঁ বাইছিলো দে ভাই বাইছিলোৱে ও জয়া কি কৈছা ভাতকেইটা খাই এনেই নামান জিৰাইছোঁ ৰ'ব বৌ আপুনি আহিলে কথা পাতিম বুলি ৰখি আছোঁ উদিয়ে অনাই আপুনি হ'লো ৰবা পিছে মইও সেনেকৈ ভাবি আহোঁ অ' তোমাৰ লগত কথা পাতিম তুমি দেখোন নামান কথা পাতিহে ভৰগুমটিত পৰ কেতিয়াবা আহে একেটা দিন গৰম না ভাগাৰো বেছি সকলোৰে ঘুমটি পাৰে এ ৰবা এতিয়া মই চুৱা পানী পেলবা যায় দাদা তোৰ ৰুমৰ কাষে দি আহিলোঁ তোমাৰ কিন্তু কপাল ফুৰিব পাৰে দে কিয় আহে বৌ খুৰাই বৌ দেশাদাক গালি পাৰি আছে হা কিয়া কিয় বুঢ়াই বন্দুক গালি পাৰে বেছি গালা গালি কৰি থাকিলি মই কিন্তু সহ্য কৰাত নাই মোৰ খং উঠবা লাগিলি বেয়া কথা হ'ব ইয়ে ইয়ে তোমাৰ দৰিয়েতো খুৰাই বুদেশ্বাদাক গালি পাৰি আছে তুমি আৰু খুৰাক বুঢ়া বুলিও ক'লা আৰু কো বাপ লৈ খঙো কৰিলা হেই য ইতেই যা এটা খুৰাক সেৱা কৰি আহাগে কিয়া কি কিয়া হা অ' তোমাক বিয়া নকৰোৱাৰ কাৰণে খুৰাই বুদেশ্বাদাক গালি পাৰি আছে
তাৰমানে আপুনি মোক গালি পাইলে তই মোৰ পেটৰ লৰাৰ দৰে ভুল দেখিলে চৰিয়াই দিম মই কি কথা বেয়া দেখিলে আপুনি অন্ধকাৰ জীৱনতালৈ কটাইছ বাবাৰো সেই একে অৱস্থা একোৰে বিনিময়ত মই সংসাৰ নকৰো কৰা দিওঁ আগতে বৰলাৰ বিয়া এখন পাতক বৰলাৰ বিয়া পাতিব লাগে বৰলাৰ বিয়াত মোৰ বিয়াৰ লগত সম্পৰ্ক আছে তই জান নে নাজানো তই বিয়া পাতিবই লাগিব বেছি বিয়া বিয়া বেছি বিয়া বিয়া কৈ থাকিলে চিধাকৈ শিৱসাগৰ উঠিমগৈ কৈ দিলোঁ পাগল হৈছে বুঝিছানে ইমান কলো বিয়াখন নকৰায় নকৰই নহয় হে খুৰা কৰাবা নেদে কোনে আছে দক হাগদা মানুহ আছে বুধে দাক বিয়া কৰাবা নেদে কাৰ কথা কৈ আছা তুমি আপুনি চিনি নাপৈ দক কৈ কি লাভ হাজাৰ হওক পিতৃ বয়সৰ মানুহ চব কথা ভাঙি পাতি ক'ব নোৱাৰো না হয় জানি কি কৈছা খুলি ভাঙি কোৱা বুধে দা চক্কৰত পচি দক নিংনি ফান্দত পৰা দিছি সেইটোই বিয়া কৰাবা নেদে তেনেহলে তাই কি বিয়া নকৰাই কিয় ই আই চলি দুটা এৰি থৈ তাই কিয় বিয়া হ'ব হে চব কথা বুজি থকাৰ উপায় নাই কথাগিলা নিজে নিজে বুজি ল'ব লাগিব মই হ'লি আকৌ বুজি পোৱা নাই খুৰা ইয়াৰ মাথাটো অলপ কম দক খুৰা ভালকৈ বুজি নিদিলি ঐ মাথা মুণ্ডু আকৌ বুজি নাপাই তোৰ মাথাটো বেছি তে তাক বুজে নাথাকে মই দিব পাৰোঁ তে দি নহয় মই কথাটো ভালকৈ বুজিয়েই নাপালোঁ নহয় ঐ মই আকাশৰ বাক্যই কৈছোঁ কোনোবাই যদি দালে দালে বগাবে তহঁতে পাতে পাতে বগাবি আৰু আকাশৰ বাক্য কৈছোঁ জোক বোলা বস্তুটো লেউ লেউকে থাকবই জোকৰ মুখত আখুটমান চূণ ফেলে দিবা জানিব লাগিব ঐ গোবেধাক কিবা বুঝলি না ফল আকৌ বুজা নাই ঐ বলা ধাক কোলা শর্মায় তহঁতত দেখি যদি থু মাৰে তহঁতে তাৰ মুখত ঘেঘাৰ মাৰি দিবি তাকে কয় সি যদি দালে দালে তহঁত পাতে পাতে ঐ তন্দক দেখি যদি সি উগাৰ মাৰে তন্দে তাৰ মুখত হকে বমি কৰি দি তাকে কয় সি যদি দালে দালে তহঁত পাতে পাতে তোর তিলিত দেখি চাই যদি সি হাঁহি মাৰে তাৰ জীয়েকক তহঁতে এংকে এংকে ইংগিতত মাতবি তাকে কয় সি যদি দালে দালে তহঁত পাতে পাতে আৰু এই জোকৰ মুখত চূণ দিয়াটো কি বস্তু খুৰা সেইটো আকৌ নাই আগদিন সুবিধা চাই ভাল চাই সুখ নাহান পকাচপৰা এটা ল'বি লৈ ফেলে তাৰ মূৰত দেখি লক্ষ্য কৰি মাৰি দিবি যদি পকাচপৰা যায় মূৰত লাগে তেনেহ'লে জানবি জোকৰ মুখত চূণ পৰছি অংকও কৰি আছিলোঁ গানো শুনি আছিলোঁ ছাৰে শৰ্মাই ক'লে দুটা কাম কৰিলে এটাৰো ফল নধৰে মহৎ লোকৰ বাণীৰ নিচিনা সেই দেখি মনত থাকি গ'ল আৰু ক কি কবি ক এটা কথাই ক'ম ডেকা বলাজনক কণ্ট্ৰল কৰিব যা তা ব্যৱহাৰ কৰে নাল্টিব আবেৰি তুই এগলা কথা কিংকে জানিব বেলেগক সুধবচোন বুঝছিনি কুনি কেনাই তিৰি ক আপোনাৰ লিখা হওক দিয়ক মেডাম কি কবি কৈ থাক মই শুনি আছো নহয় কাগজ কলম নথলে কৈ লাভ নাই বেয়া নাপাব দুইটা কাম একেলগে কৰিলে এটাৰো ফল নধৰে কি কলি মই কোৱা নাই মেডাম এয়া আমাৰ বৰা ছাৰৰ কথা ডি এছ পি বৰা ছাৰ নহয় মেডাম আমাৰ অংকৰ ছাৰ আছিল সৰ্বেশ্বৰ বৰা ছাৰৰ কথা ক'লোঁ মই ঘৰত অংক কৰি আছিলোঁ ছাৰে দুটা কাঠলীয়া স্বৰ দি দিলে নহয় মই আচৰিত অংকহে কৰি আছো ছাৰে কিয় মাৰিলে বা কিয় মাৰিলে অংকও কৰি আছিলোঁ গানো শুনি আছিলোঁ ছাৰে শৰ্মাই ক'লে দুটা কাম কৰিলে এটাৰো ফল নধৰে মহৎ লোকৰ বাণীৰ নিচিনা সেই দেখি মনত থাকি গ'ল আৰু ক ক কি কবি ক এটা কথাই ক'ম ডেকা বলাজনক কণ্ট্ৰল কৰিব যা তা ব্যৱহাৰ কৰে মই চাহ আনি আছো যা ঐ চাহ কিন্তু বস্তুৰ দোকানৰ পৰা আনবি ফুলটো হালত তাৰ পৰা আনবি
তাক আপুনি অলপ বেছি অৰ্ডাৰ দি থাকেহে দেখা ও নহয় মেডাম বৈছই দুই কাপ চাহ 10 টকা লৈ হালো আৰু 8 টকাতে দেই ই ঝুৰ বস্তু না 2 টকা বাছবাক গলি হালৰ দোকানৰ পৰা আৰু চাহ লৈ আইব তাকে কিবা কলে মই কম নহয় আপুনি কব নালাগে খিলি ও খিলি খিলি কি দিও এহে মাছানছু কৰবেন পাৰ্থয় কইলেঙি জাল পাছিল তাৰে পৰা উঠেলৈ আনছু উঠি আনছু দে কি কলা নিয়া খুড়া ও ৰাতিপুৱা আমি বহুত পাইছো বাপে কাহো ভাল না কি কাৰণে চলিও ভাল খুড়াক লাগ পাইছিল না খুড়াক না পলুৱে লাগাল এটা কাম কৰ মাছকেইটা তই বাছি ভালকে ধুই থৈ দি মই খুড়াক বিচাৰি যাওঁ দে ৰাতি ভাত খাব মাতি আহি মাতবা লাগব তো আমি বিচাৰ কৰিব লাগব খুড়াৰ কি দুখ হৈছে ভালকে এসাজ খাব পালি খুড়াই হল হলকে নিজে কৈ দিব যা এটা কাম কৰ তই মাছকেইটা বাছনি মই খুড়াক চাই আহোঁ যা দিয়ক কিবা কব খুড়া কথা এটা কচোন এই আমাৰ বুঠে বাৰু ইয়াৰ কাৰোবাৰ বেয়া মানুহৰ ঘৰলৈ যায় নেকি ইয়ে খুড়া হেনাই কথা নুসুধব বুদেশ্বৰদা ভাল মানুহ হেনাই মানুহ নহয়তো মিছা কথা কলি বদনাম হব তাকেইতো আহো দক ও বাচান গীতা ধু সাজ লাগবাৰে হল আপনিও ভাল জায়গাতে উঠছি দক খুড়া কি কলা মালতিব আবেরি তুই এগলা কথা কিংকে জানব বেলেগক সুধবচোন বৈশ্যিনী কুনি কেনাই তিরি তোমালোকৰ কি প্লেনিং মই বুজি নাই পোৱা বুলি ভাবিছা নেকি এই হেৰি আমাৰ এই দোস্তি আমাৰ এই চাপৰ মাছৰ চুটিয়া মাছৰ লগ লাগে সিদ্ধাইনী ডাক্তৰ চেম্বাৰ নহয় হে কি নহয় হে মনে মনে থাকা কি হলে আপোনাৰ এ একো হোৱা নাই মোৰ বা কি এক্টিং বুকুৰ বিষয় হেৰা তুমি এটা কাম নকৰা কিয় হে কি এইবোৰ যে এইবোৰ যে এই নাটকৰ কোম্পানীবোৰ যে এই কি কয় ভাইমান থিয়েটাৰ জইন কৰি নিদিয়া কেলা এশবাহ টকা পাবা নহয় হে আপোনাৰ পাৰা বেমাৰটো হোৱাৰ পৰা মই কম টেনচন খাইছো টেনচনত নলিও বুকৰ বেমাৰটো যে হলাক হৈ সেইটো খাটাং আছিল ইটা কাইদা কৰি হলিও আপোনাক ডাক্তৰক দেখাই আনছো ঔষধ দিছি খালি হল আপুনি ভাল পালি মোৰ টেনচন এনেও দূৰ হ'ব ঔষধ সোপা আনিছা ঠিকে আছে কিন্তু মই খোৱাত নাই হা মোৰ কপাল কি হা মোৰ কপাল হা কি হা মোৰ কপাল আপোনাৰ হৈছে কি হে হোৱা নাই হ'ব হে এতিয়া হেডমাষ্টৰক আপুনি তাতে ইমান কাঢ়াকে কলাক তেওঁ খং কৰি গুচিয়ে গেল এতিয়া মানুহটো গুৱাহাটীতে থাকিল না এতিয়া আহিলে বা হেৰা সি মোৰ সৰুৰে পৰা লগৰ তাক মই ইয়াতকৈ বেয়াকৈ কওঁ হেৰি নহয় হেৰা কিবা বেছি বেয়াকৈ ক'লো নেকি মই চুটিয়া মাষ্টৰকতো মই একো কোৱা নাই মনত আছে ইতা আপোনাৰ দোস্তিয়ে গুৱাহাটীত হেৰে গেল সি সিও এটা নাম্বাৰ ওৱান অভিনেতা খং উঠাৰ বুদ্ধি কৰি চিধাই গৈ জীয়েকৰ ওচৰ পালেগৈ চাগে এতিয়া ছামাৰ ভেকেশ্যনৰ লাষ্টৰ দিনকেইটা জীয়েকৰ তাত কটাব যাওঁতেতো মোৰ পইচাত গ'ল আহোঁতে নিজৰ পইচাত আহিব আৰু হেৰা তুমি দোস্তিক মোতকৈ বেছি নাজানা আপুনি থুলমূলকে কি ক'বা চাইছিনো থুলমূল কথা তোমালোক আটায়ে মিলি মোক পাগল বনাবলৈ ট্ৰাই কৰি আছা ঔষধ মই নাখাওঁ ঔষধ নোখোৱাকৈ ময়ো প্ৰমাণ কৰি দিম যে মই পাগল নহয় বঞ্চিত কৰিলাকে ও আজি বুঢ়াটোক লগ পাইছিলোৱে কোন বুঢ়া হা চুটিয়া মাষ্টৰৰ বাপেক কি কয় বুঢ়াই মনটোত বৰ দুখ পাইছোঁ দে মই কিয় হা পেহী সেনেকৈ ভাইয়া যেই না কৰবা নাপে কি
ভায়া জেইনা করলো রেবতী বৌ মো চুতিয়া মাস্টরর বাপেকক পাই খুলি সপনের ভোগ বলি কলি সচা সপানোর ভোগ মাগুর মাছের জোল আর বুড়া কাকলে খুলি সপানোর ভোগ হাপেহি পাই এক চিন্তা পালো মাগুর মাছের জোল আমি কেউ না পড়ল সপানটোয়ে হেনাই আসিল মুইনা মানুষ খাবা লাগে সেখানি কথা আমাক ভাঙি কবা লাগে ও বাইদেউ ও বাইদেউ বলে বাতত কই ও বাইদেউ মাগুর মাছের জোল কনকে নি পালে রীতাই খুয়াইছে দুঃখ নালগে মনত ও ভাই মাজনী তুমি ইয়ার এপের গালি শুনি বহি আছো রব খুড়া ও ইমান ধুনিয়া লক্ষ্মীপীজান ছোৱালীজনী বাই কিয় গালি পাই মোর মূল্য সকালে বুঝি নাপায় খুড়া ও মই যে সিদিনা মাগুর মাছ এ মনে মনে থাকে হেগলা কথা আর খসরিবার দরকার নাই ইতা কিয়া ও কলি লাসপ বেকার গালি পার নাথকু আয়তে মই আহুরা মোক নাওমান বাতক গেলে আগে থকে ও বাতত গেলে একেবারে সিধাই ঘর থুই আহিমগে বুঝা মা দেউতার লগতো কথা হম যাবা পাইব রব কিন্তু চাহ দিবা কি আছে নাই নাজনু ও দিন পাপার বাজাই দি চাহ দিম জল ও বলা যা যা কাকো খাতি নকলু যা খাতির করা হেন পাইছা এই কোন কি পেহে কাকো খাতি নকরে যা আছো দিয়ক কোনো রকম আপনার একা হক দিয়ক ভাল হলে ভাল লাগে আর কি কলে গাঁর খবর এই গাঁত আজিকালি বহুত নতুন নতুন ঘটনা ঘটিবলে ধরেছে নহয় মহেশ মণ্ডল পাগলৰ নিচিনা হৈছে হেনো বৰলাহঁতে গুৱাহাটীত দেখুৱাই আনিছে খুৰাদেউ আহিছে নহয় হয় হয় বৰলাৰ দেউতাক হয় হয় ছোৱালী চাই ঘূৰি ফুৰিছে আৰু এটা কথা এই প্ৰেমলতা দেৱবতী ওলাব বুলি খন্দা গাঁত এটাৰ পৰা এই ক'লা শৰ্মাৰ চুৰ হোৱা মটৰটো আৰু কাৰোবাৰ ঘৰৰ মেকুৰী এটা ওলাল হয় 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 কম দিয়ক বৰলাক কেতিয়াবা হয় দিছোঁ ৰ'ব দিছোঁ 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 আপুনি ধৰি থাকিব মালতী ডাঙৰীয়ানী মালতী ডাঙৰীয়ানী অ মালতী ডাঙৰীয়ানী এই ভোলা ডাঙৰীয়াই ফোন কৰিছে হাও হয় হয় দেখে ও মাই ডিয়ার অ ও ভালে আছো দ আমাৰ সবৰে ভাল ওই দুদিন জয়া আছে অ জয়া গালি শুনিতে আহিব আপনার ভালনে মাই ডিয়ার হ্যালো ও মাই ডিয়ার হ্যালো হ্যালো ইয়ে কিবা তুত তুত কে উঠি দেখুন মাত্র নহা হয়ে গেল ইয়ে রাম তেখেত ব্যালেন্স শেষ হল সাকে কথা পাতি থাকুতে মোক কইছিল ব্যালেন্স কম আছে বলি কথা পাতবে নাপলো হে দাদা ফোন তো লগে দকসুন সরি মানে যোৱাকালি ব্যালেন্স ভরা নহল এতকাও নাই বড়ে পু এনে হবা পাল্লাক না ল মই ভালে থাকা তো কলু মাই ডিয়ার বা ভালে আছে না নাই হেতুয়ে গম নাপলো বয়া নাপো দাদা আপনার এটা কথা কম মই ভিতরপারে আপনি ফোনত কথা পাতি থাকা শুনি আসলো বেলেগ কাইবার লগত কথা পাতি থাকা বলিয়ে মই ওলাই আনাসলো আপনাক যদি মাই ডিয়ারা কছিলে ব্যালেন্স খাই গব বলি আপনি কে গোটাই গাহানো কথা পারা বকা দিব কি মু কথা পাতার পরে বঞ্চিত করলাকে কইনা ও কলিয়া বড় চলি বড়িয়া চাব নই যা বনোগে যা বনাম যাম কিন্তু চাহ নহয় এই মস্কোচা বনাবলে যাম নহয় মানে ভিতৰৰ পৰা হুলস্থুল শুনি আছিলোঁ যে সেইকাৰণে বোলো ঘটনাটো কি হৈছে জানি যাওঁ আমি তিনি মাখানৰ মাজত তুমি মইনা মানুহ তোৰ কি কামহে ইয়াতে যাওঁ ভিতৰক যাওঁ লাকাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহীঁ টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহীঁ বচেগা আর জুনিয়র হর্লিক্স